নমস্কার, আপনালোকে চাই আছে ই-পাঠশালা ইউটিউব চ্যানেল। আজি এই যে ভিডিও আছে, এই ভিডিওটিত মই আপনালোকক দেখাই দিম যে 2023 বর্ষত গুৱাহাটী ইউনিভার্সিটির অধীনত আপনালোকে অরিজিনাল পাস সার্টিফিকেট বা অরিজিনাল সার্টিফিকেটর বাবে কেনেকে আবেদন করিব পারিব। গতিকে আশা করছি আপনালোকক এই ভিডিওটি কিছু পরিমাণে হলেও উপকৃত করিব। কিন্তু ভিডিওটির আগেলেকে যাওয়ার আগত যদি আপনালোকে এতালেকে ইউটিউব চ্যানেলটি সাবস্ক্রাইব করা নাই, তিথি হলে অনুগ্রহ করে আপনালোকে ইউটিউব চ্যানেলটি সাবস্ক্রাইব করে লব। গতিকে এটা হকসুন, আজি আমি মূল ভিডিওটি আরম্ভ করো। চাওক, 2023 বর্ষত আপনালোকে আপনালোকর যে অরিজিনাল সার্টিফিকেট আছে বা অরিজিনাল ডকুমেন্টস আছে তাত আবেদন করিবর বাবে গুৱাহাটী ইউনিভার্সিটির যেটো জিও পোর্টেল আছে তালুকে আহিব লাগিব। অহার পিছত ইয়াত আপনালোকে 10 নম্বরের এটা অপশন পাব, হেতু হইছে অনলাইন ডকুমেন্ট রিকুয়েস্ট। ইয়াত জাস্ট আপনালোকে ক্লিক করিব লাগিব। ক্লিক করার পিছত আপনালোকর আগত এনেকুৱা এটা ইন্টারফেস আহিব। ইয়াত চাওক, আপনালোকর তলর পিনে দুটা অপশন আছে, এটা আছে ফরগেট ইউজার আইডি আর এটা আছে নিউ ইউজার। গতিকে যেহেতুকে আপনালোকে পনপ্রথমবারের বাবে আবেদন করিব গৈ আছে, গতিকে আপনালোকে নিউ ইউজারত ক্লিক করিব লাগিব। ইয়াত যেতিয়াই আপনালোকে ক্লিক করিব, আপনালোকর আগত এটা নতুন উইন্ডো খোল হব। গতিকে এই নতুন যে উইন্ডোত এই যে এটা এই যে ফর্ম আছে, এই ফর্মখন আপনালোকে ফিল আপ করব। গতিকে কেনেকেনো ফিল আপ করব সেইটো এতিয়া মই আপোনালোকক দেখাই দিব বিচাৰিছো। আপোনালোকে কি করব লাগিব, ইয়াত আপোনালোকৰ যিটো রেজিষ্ট্ৰেশ্যন নম্বৰ আছে, রেজিষ্ট্ৰেশ্যন নম্বৰত আপোনালোকৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো পঞ্জীয়ন নম্বৰ আছে, পঞ্জীয়ন নম্বৰটো দিব। দিয়াৰ পিছত ইয়াত আপোনালোকে কেন্ডিডেটস নেম দিব লাগিব। কেন্ডিডেটস নেম দিয়াৰ পিছত ইয়াত আপোনালোকৰ ফাদার্স নেম, অর্থাৎ আপোনালোকৰ যি দেউতাৰ নাম আছে দেউতাৰ নামটো ইয়াত দিব লাগিব, ইয়াত মাদার্স নেমটো দিব লাগিব। তাৰপিছত ষ্টুডেণ্ট কেটেগরি দিব লাগিব। ষ্টুডেণ্ট কেটেগরিত আপোনালোকে চাওক, ইয়াত আপোনালোকে পাব PWD, জেনেৰেল, অৰ্থ, OBC, MOBC, SC, ST, প্লেইনছ, ST, হিলছ, ভিজুৱেল 40%, যিটো অপশ্যনে আপোনালোকে শুদ্ধ, যিটো অপশ্যনে আপোনালোকৰ বাবে শুদ্ধ সেইটোৱে আপোনালোকে ইয়াত চিলেক্ট কৰিব। তাৰপিছত জেণ্ডাৰ চিলেক্ট কৰিব লাগিব, যিটো হয় সেইটো ইয়াত আপোনালোকে চিলেক্ট কৰিব। ডমিচিয়েল ষ্টেট যিখন হ'ব সেইখন আপোনালোকে নিশ্চয় ইয়াত চিলেক্ট কৰিব। তাৰপিছত কেটেগরি ট্রেডিশনেল আইডল, যদিহে ট্রেডিশনেল হয় তেতিয়াহলে আপনাদের ট্রেডিশনেলটো সিলেক্ট করব, যদিহে আইডল হয় তেতিয়াহলে আইডল সিলেক্ট করব। ইয়াত মই ট্রেডিশনেলটো সিলেক্ট করল। তারপর আপনাদের দিব লাগিব আপনাদের যেটো রিলিজিয়ন হয় রিলিজিয়ন, গতিকে ইয়াত আপনাদের এটো সিলেক্ট করব। তারপর ইয়াত আপনাদের ডেট অফ বার্থটো দিব লাগিব, আর ইয়াত আপনাদের গুৱাহাটী ইউনিভার্সিটির যেটো রেজিষ্ট্রেশন ইয়াৰ আছে সেইটো আপোনালোকে ইয়াত দিব লাগিব। গতিকে ইয়াত আপোনালোকৰ যিটো শুদ্ধ বুলি ভাবে বা যিটোৱে শুদ্ধ সেইটো ইয়াত আপোনালোকে চিলেক্ট কৰিব। তাৰপিছত চাওক, ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰ দিব লাগিব, একটিভ মোবাইল নাম্বাৰ দিব, আপোনালোকৰ নিজৰ দিব, ইয়াত ইমেইল আইডি দিব। চাওক, আপোনালোকৰ যিটো মোবাইল নাম্বাৰ আছে, মোবাইল নাম্বাৰটোতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো ইউজাৰ আইডি হ'ব আপোনালোকৰ বাবে অৰিজিনেল চাৰ্টিফিকেটত আবেদন কৰা, তাৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো আপোনালোকৰ যাব। তাৰপিছত একটিভ ইমেইল আইডি এটা ইয়াত দিব। তাৰপিছত ইয়াত আপোনালোকে আইডি প্ৰুফ দিব লাগিব। আইডি প্ৰুফত আপোনালোকে চাওক, পাছপৰ্ট, ড্ৰাইভিং লাইচেঞ্চ, ইলেকশ্যন কমিশ্যন আইডি কাৰ্ড, পান কাৰ্ড, আধাৰ কাৰ্ড, যিকোনো এটা দিব পাৰিব। ইয়াত আপোনালোকৰ নামটো, ইয়াত আপোনালোকৰ যিটো আইডি প্ৰুফ নাম, আইডি প্ৰুফৰ নম্বৰ থাকিব, সেইটো ইয়াত জাষ্ট আপোনালোকে টাইপ কৰিব লাগিব। তাৰপিছত ইয়াত আপোনালোকৰ যিটো কৰেছপণ্ডেণ্ট এড্ৰেছ আছে সেইটো দিব লাগিব, এড্ৰেছত দিব আপোনালোকে। তাৰপিছত ইয়াত আপোনালোকে ছিলেক্ট ষ্টেট দিব লাগিব, তাৰপিছত ডিষ্ট্ৰিক্ট ইয়াত আপোনালোকে ছিলেক্ট কৰিব লাগিব। অ'কে, ইয়াত আপোনালোকে ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব লাগিব। তাৰপিছত পিনক'ড যিটো হয় সেইটো দিব, ফোন নম্বৰটো ইয়াত দিব, অল্টাৰনেটিভ মোবাইল নম্বৰটো আপোনালোকে দিবও পাৰে নিদিবও পাৰে সেইটো আপোনালোকৰ কথা। যদি সেই কৰেছপণ্ডেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ একে হয় তেতিয়াহ'লে জাষ্ট ইয়াত আপোনালোকে ছেম এজ এবভত ক্লিক কৰিব লাগিব। তাৰপিছত এইটো আপোনালোকে অট'মেটিক লৈ ল'ব। যদি সেই বেলেগ বেলেগ হয় তেতিয়াহ'লে ইয়াত টিক কৰিব নালাগে, ইয়াতো আপোনালোকে নতুনকৈ ফিল আপ কৰিব লাগিব। পোনপ্ৰথমতে আপোনালোকৰ যিখন পাছৱৰ্ড চাওক, পোনপ্ৰথমতে আপোনালোকে আপোনালোকৰ পাছৱৰ্ড চাইজৰ ফটো দিব লাগিব, যি সিগনেচাৰ আছে সিগনেচাৰটো আপলোড কৰিব লাগিব। তাৰপিছত আপোনালোকে আপলোড কৰিব লাগিব আপোনালোকৰ যিটো আইডি প্ৰুফ দিলে, আইডি প্ৰুফটো অৰ্থাৎ ইয়াত যিটো আপোনালোকে আইডি প্ৰুফ টাইপ চিলেক্ট কৰিব সেইটো ইয়াত আপোনালোকে আপলোড কৰিব লাগিব। মনত ৰাখিব, যি ডকুমেণ্টে আপোনালোকে আপলোড নকৰে কিয়, সেইটোৰ যি লিমিট আছে, আপাৰ লিমিট হৈছে 100 KB, অৰ্থাৎ 100 KBৰ তলত আপোনালোকৰ হ'ব লাগিব। তাৰপিছত আপোনালোকে জাষ্ট ৰেজিষ্টাৰ যিটো অপশ্যন আছে, ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰিব। যেতিয়াই ক্লিক কৰিব, লগলগ আপোনালোকৰ ৰেজিষ্টাৰ হৈ যাব। তাৰপিছত আপোনালোকৰ যিটো মোবাইল নাম্বাৰ থাকিব, যিটো মোবাইল নাম্বাৰ আপোনালোকে প্ৰভাইড কৰিলে, তাত আপোনালোকৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো যাব। যোৱাৰ পিছত আপোনালোকে কেনেকৈ ক'ত কি কৰিব লাগিব সেইটো মই আপোনালোকক এতিয়া দেখাই দিওঁ। এতিয়া চাওক, আপোনালোকে কি কৰিব লাগিব, ইয়ালৈকে বেক হ'ব লাগিব। গতিকে সাইন ইন টু ষ্টাৰ্ট ইউৰ নিউ ছেশ্যনত ইয়াত চাওক আপোনালোকে এইবাৰ লগ ইন কৰিব লাগিব। লগ ইন কেনেকৈ কৰিব, আপোনালোকৰ যিটো
ইউজার আইডি গৈছে আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নম্বৰৰ যিটো ইউজার আইডি গল আৰু যিটো আপোনালোক গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিটো ৰেজিষ্ট্ৰেচন নম্বৰ আছে সেইটো ইয়াত জাস্ট আপোনালোকে দি সেন্ড অটোপি কৰি কৰাৰ পিছত আপোনালোকে লগইন কৰিব লাগিব নহলে আপোনালোকে ইয়াত জাস্ট লগইন ভিয়া পাছৱৰ্ড কৰিব ইউজার আইডি যিটো আপোনালোকৰ মোবাইল নম্বৰত গৈছিলে টেক্সট মেছেজত সেইটো ইয়াত দিব দি আপোনালোকৰ যিটো ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো এই যে আপোনালোকৰ ইয়াত ফৰ্মেট দিছে ডে ডে এম এম ওৱাই ওৱাই চেম কিন্তু চেম ইয়াত আপোনালোকৰ টাইপ কৰিব তাৰপিছত লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা নতুন উইণ্ড' খোল হ'ব তাত এটা ইণ্টাৰফেচ আহিব কেনেকৈ আহিব সেইটো এতিয়া মই আপোনালোকক দেখাই দিম তাৰপিছত কেনেকৈ আপোনালোকে আপোনালোকৰ অৰিজিনেল ডকুমেণ্টছৰ কাৰণে আবেদন কৰিব লাগিব সেইটো এতিয়া আপোনালোকক দেখাই দিওঁ তাৰপিছত আপোনালোকে ইয়াত কি কৰিব লাগিব এইটো ইয়াত আপোনালোকৰ যিটো নিউ ৰিকুৱেষ্ট ডকুমেণ্ট আছে ইয়াত জাষ্ট আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে চাৰ্টিফিকেট টাইপ ছিলেক্ট কৰিব লাগিব অৰিজিনেল পাছ চাৰ্টিফিকেট অৰিজিনেল পাছ চাৰ্টিফিকেট প্ৰভিজনেল পাছ চাৰ্টিফিকেট ট্ৰেন্সক্ৰিপ্ট চাৰ্টিফিকেট ডুপ্লিকেট পাছ চাৰ্টিফিকেট অৰিজিনেল ৰেংক চাৰ্টিফিকেট বা প্ৰভিজনেল ৰেংক চাৰ্টিফিকেট এই ক্ষেত্ৰত মই অৰিজিনেল পাছ চাৰ্টিফিকেট ছিলেক্ট কৰিলোঁ তাৰপিছত লাষ্ট বা কাৰেণ্ট ডিগ্ৰী যিটো আছে সেইটো ইয়াত মই ছিলেক্ট কৰিব লাগিব ইয়াত আপোনালোকৰ যিটো অপশ্যনে হয় সেই অপশ্যনটো আপোনালোকে ইয়াত ছিলেক্ট কৰিব ঠিক আছে ইয়াত আপোনালোকৰ বি এ অনাৰ্চ আহিছে বি এ ৰেগুলাৰ আহিছে তলৰ পিনে মই আহিম ইয়াত আপোনালোকৰ বি এ মেজৰ হ'ব মোৰ আপোনালোকে যদি বি এ অনাৰ্চ বা ৰেগুলাৰ আছে সেইটোৱে আপোনালোকে ইয়াত জাষ্ট ছিলেক্ট কৰিব ছিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকৰ যিটো ছাবজেক্ট আছে ছাবজেক্টটো ছিলেক্ট কৰিব পাছিং যিটো ইয়াৰ আছে পাছিং ইয়াৰটো আপোনালোকে ইয়াত ছিলেক্ট কৰিব তাৰপিছত ৰোল নম্বৰটো ইয়াত আপোনালোকে দিব দি ইয়াত আপোনালোকৰ কলেজ নেম বা ডকুমেণ্ট নেম যিটো আছে সেইটোৱে আপোনালোকে দিব গতিকে ইয়াত মই অ'কে ইয়াত দিম দি কিনে ইয়াত আপোনালোকৰ যিটো ৰোল নম্বৰ আছে ৰোল নম্বৰটো ইয়াত দিব লাগিব তাৰপিছত ইয়াত আপোনালোকে জাষ্ট ছেভত ক্লিক কৰিব ছেভত ক্লিক কৰাৰ পিছত আপোনালোকৰ এটা পপআপ আহিব সেইটো হৈছে ৰেকৰ্ড ছেভ ছাকচেছফুলি ইয়াৰ পিছত আপোনালোকে আপোনালোকৰ যি মাৰ্কশ্বিট আছে মাৰ্কশ্বিটসমূহ আপলোড কৰিব লাগিব লগতে আপোনালোকৰ যিখন ৰেজিষ্ট্ৰেশ্যন আছে ৰেজিষ্ট্ৰেশ্যনখন ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন ইয়াত আপোনালোকে আপলোড কৰিব লাগিব বাকী এডমিট কাৰ্ড হওক ইণ্টাৰ্নশ্বিপ চাৰ্টিফিকেট হওক বা উইথ হেল্থ ডিক্লেৰেশ্যন চাৰ্টিফিকেট হওক এইবিলাক আপলোড নকৰিলেও হ'ব মাৰ্কশ্বিট আৰু যি ৰেজিষ্ট্ৰেশ্যন আছে ৰেজিষ্ট্ৰেশ্যনখন আপোনালোকে এপ্লাই কি আপলোড কৰিব লাগিব তাৰপিছত ছেভেন কণ্টিনিউত ক্লিক কৰিব লাগিব ইয়াত আপোনালোকে কণ্টিনিউ ফৰ পে'মেণ্ট কৰিব লাগিব ইয়াত আপোনালোকে ধৰক অনলাইনে কৰিব লাগিব অ'কে অনলাইন কৰা ইয়াত আপোনালোকে চাৰ্টিফিকেট ফিত জাষ্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে 830 টকা পে'মেণ্ট কৰিব লাগিব 830 টকা আপোনালোকে কেনেকৈ পে'মেণ্ট কৰে সেইটো আপোনালোকৰ কথা গতিকে পে'মেণ্ট কৰিব পে'মেণ্টটো মই বৰ্তমান কৰিব বিচৰা নাই গতিকে গতিকে পে'মেণ্ট কৰাৰ পিছত আপোনালোকৰ কেনেকৈ আহিব সেইটো মই এতিয়া আপোনালোকক দেখাই ল'ব বিচাৰিছোঁ তাৰপিছত আপোনালোকে এপ্লাই ডকুমেণ্ট লিষ্টত যাব ডকুমেণ্ট লিষ্টত গৈ ইয়াত আপোনালোকে ডাউনলোড ফৰ্ম ৰিচিপ্ট ইয়াত আহিব আপোনালোকে জাষ্ট ইয়াত ক্লিক কৰিব অ'কে ইয়াত আপোনালোকৰ যি ডকুমেণ্ট ফৰ্ম বা ই পে'মেণ্ট ৰিচিপ্ট থাকিব সেইটো আপোনালোকে ডাউনলোড কৰি লৈ কিনে সেইটো আপোনালোকে আপোনাৰ লগত ৰাখি থৈ দিব এইখিনি আপোনালোকে ডাউনলোড কৰিব ডাউনলোড কৰি লৈ সেইখিনি আপোনালোকে প্ৰিণ্ট আউট ওলাই থৈ দিব আৰু যেতিয়াই আপোনালোকৰ যি ডকুমেণ্ট আছে ডকুমেণ্টখিনি কালেক্ট কৰিবৰ বাবে ৰেডি হ'ব তাত ইয়াত তেনেকৈ আহিব গতিকে এই ভিডিঅ'টো ইমানেই চলাহ কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিলে যদি ভাবে আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইপেচালে ইউটিউব চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিলে ইপেচালে ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ হৈ ৰৈছিলোঁ কোনো এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম